সদায় সঁচা কথা মানুহৰ আগত দাঙি ধৰিব পৰাটোহে প্ৰকৃত মানুহ মিছা কথা কিছুমান কৈ মানুহৰ আগত আভোল বুলাই মানুহক বুৰ্বক বনোৱাৰ পিছত যদি সেই মিছা কথাখিনি মানে ধৰা পৰি যায় মানুহৰ আগত বাৰু তেওঁ কেনেকুৱা হয় লেইচেই লেইচেই বুলি কিবা এটা কয় নহয় ফপৰা কুকুৰক যেনেকৈ ওচৰলৈ অহাৰ লগে লগে খেদে সেই ঠিক তেনেকুৱা নহয়নে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আৰু আমাৰ কেইবাদিনৰো পিছত মনটোও ভাল আৰু আজি বতৰটোও ভাল চাওকচোন কি সুন্দৰ পৰিৱেশ দেখিছেনে আজি অলপ ৰ'দ দিছে দেই আৰু কানি কাপোৰবিলাক শুকাইছে সেইকাৰণে মনটো ভাল লাগিছে এতিয়া আহোঁ ভিডিঅ'টো মূল ভাগলৈ মই আপোনালোকক এইকেইদিন দি আছোঁ চান্দা পাৰ্টি কিছু ভিডিঅ' কিয় দি আছো ডিব্ৰুগড়ৰ পৰা যোৰহাটত যেতিয়া পেণ্ডেলটো পৰিলে তাৰপিছৰ পৰা এইকেইদিন দিয়ে আছোঁ কাৰণ ডিব্ৰুগড়ৰ পেণ্ডেলটো শেষ হ'ল আৰু যোৰহাটৰ পেণ্ডেলটো শেষ হোৱা নাই বৰ্তমানলৈকে সৰু সুৰাকৈ এখন দুখন নাটক চলি আছে আৰু সেই নাটকত ভাগ লৈছে আমাৰ বিদ্যুৎ শইকীয়াই কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াক আপোনালোকে সকলোৱে জানে আৰু মোৰ যিসকলে ভিডিঅ' চায় তেওঁলোকেও নিশ্চয় মই সিদিনাখন এটা ভিডিঅ' দিছিলোঁ তাত দেখিছে আৰু বিদ্যুৎ শইকীয়াই সেই চান্দা পাৰ্টিটোৱে মানে বিচাৰি আছিল কি বিদ্যুৎ শইকীয়াক উমানন্দ মৰাণৰ কথা আৰু আমি মানে কৃষক মুক্তিয়ে আমি বুলি ক'লে ভুল হ'ব কৃষক মুক্তিয়ে যে আন্দোলন কৰিছিলে সেই আন্দোলনত কিমান সফল হ'ব পাৰিলে নাপাৰিলে সেই চান্দা পাৰ্টিটোৱে হিচাপ বিচাৰিছিলে বা মানে তেওঁলোকে বিচাৰিছে আৰু মানে জানিব বিচাৰিছে আৰু সেইটো কাৰণে বিদ্যুৎ শইকীয়াই এনেকুৱা সুন্দৰকৈ মানে দিছে আৰু যদি লাজ আছে ৰি আকৌ মানে বিদ্যুৎ শইকীয়াৰ ওপৰত হওক বা অখিল গগৈৰ ওপৰত হওক বা কৃষক মুক্তিৰ ওপৰত হওক তেওঁলোকে আৰু মাত নামাতে ইমান সুন্দৰকৈ দিছে মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো নিদিয়াকৈ নাথাকোঁ কিয় নিদিয়াকৈ নাথাকোঁ কাৰণ ইহঁতৰ এনেকুৱা কিছুমান মুখাধাৰী মানুহ আছে যে এনেকুৱা লেতেৰা লেতেৰা ভাষা দি পেলাই আহি পেলাই জোকা মানে হেৰি কৰিব নোৱাৰে যুক্তিৰে নোৱাৰে নোৱাৰি পেলাই বেয়া বেয়া ভাষা ব্যৱহাৰ কৰে আৰু বেয়া ভাষা ব্যৱহাৰ তেহেঁতেহে কৰিব পাৰে নেকি আমি কি নোৱাৰোঁ কিন্তু এতিয়া মানে চাইছোঁ কিছুমান বাধা আহি পৰিছে আৰু বাধা আহি পৰিছে কিয় মানে কুকুৰৰ লগত কুকুৰ হ'বলৈ যাব নালাগে হয় নে নহয় কাৰণ কুকুৰটো মানুহেহে পোহে হয় নে নহয় সেই গতিকে আমি পোহনীয়া মানে আমাৰ পোহনীয়া সিহঁত কুকুৰ গতিকে কুকুৰে খাবলৈ যেতিয়া নাপাব এনেও ভৌ ভৌ কৰিবই নহয়নে বাৰু গতিকে আপোনালোকৰ মাজলৈ বিদ্যুৎ শইকীয়াই কি সুন্দৰকৈ উত্তৰখিনি দিলে সেই চান্দা পাৰ্টিটোক আপোনালোকে চাই লওক সাধাৰণ মানুহক সাধাৰণ মানুহক আজি মই তেওঁক ক'ব বিচাৰিছোঁ তেওঁ বাংলাদেশীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে আজি কেইদিন আজি যেনেকৈ তেওঁ আজাদ চৌধুৰীক বাংলাদেশী বুলি কৈছে আজি কেইদিনমানৰ আগত কিছুদিনৰ আগত উজনি অসমৰ প্ৰত্যেকটো ইটা ভাটাত শৃংখল চলিহাৰ নেতৃত্বত বীৰ লাচিত সেনা আৰু কেইটামান সংগঠনে তেওঁলোকে মিয়া শ্ৰমিক বিচাৰি গৈছিল আৰু প্ৰত্যেকটো ভাটাৰ পৰা একাংশ মিয়া শ্ৰমিক বুলি সন্দেহযুক্ত মানুহ বুলি কৈ তেওঁলোকে উলিয়াই আনি নামনি অসমলৈ খেদাই দিছিল কিন্তু আজি হঠাৎ সেই আটাইবিলাক আমি তেতিয়াই কৈছিলোঁ যে এইবিলাক মিয়া মানুহ হয় নে নহয় শৃংখল চলিহাই কেনেকৈ গম পালে এইবিলাক নহ'বও পাৰে কিন্তু তেওঁলোকে জাতীয়তাবাদৰ স্বয়ং অভিভাৱক দেখুৱাই তেওঁলোকে নিজেই গৈ মিয়া শ্ৰমিক উলিয়াই আনিছিল আৰু সেই শ্ৰমিকসকল এতিয়া ঘূৰি গৈ পুনৰ উজনি অসমৰ ইটা ভাটত কাম কৰি আছে কেৱল কেৱল যদি পাঁচজন বিহাৰী নাপিতক পাঁচটা লপা থপা দিয়ে যদি তেওঁলোকৰ জাতীয়তাবাদৰ বীৰত্ব দেখুৱায় ছজন বা দহজন নামনি অসমৰ শ্ৰমিকক কাণত ধৰি আঁঠু পঢ়ায় তাতে যদি তেওঁলোকৰ জাতীয়তাবাদৰ বীৰত্ব হয় সেই বীৰত্বক আমি দূৰৰ পৰাই নমস্কাৰ বিৰিলাচি থানা আৰু শৃংখল চলিহাক যি সময়ত আমি নাগালেণ্ডৰ বিৰুদ্ধে তেওঁ মোৰ নাম ব্যক্তিগতভাৱে কৈছে আমি কোৱাৰ আন্দোলন সফল নহয় আমি যি সময়ত শেহতীয়াকৈ নাগালেণ্ডে অসমৰ দুহেজাৰ বিঘা মাটি দখল কৰি ল'ব বিচাৰিছিল সেই সময়ত সন্মুখৰ পৰা আমি যুঁজ দি আৰক্ষী থানালৈকে আমাক লৈ গৈছে আমি নাগাৰ নাগাই বন্ধুক লৈ আহে আমি সুধা হাতে যুদ্ধকৈ দুহেজাৰ বিঘা মাটি মেৰাপানীত ঘূৰাই আনিছোঁ সেই সময়ত বিৰ লাচি থানা নাকত তেল দি শুই আছে যি সময়ত আমি শিল হাকুত অনা অসমীয়া এগৰাকী কেবিনেট মন্ত্ৰী অশোক সিংগালে হিম্মৎ সিংকাৰ বিল্ডিং ৰক্ষণাবেক্ষণ দিছে আমি তেতিয়া চকুত চকুত হৈ গৈছোঁ যে অনা অসমীয়াৰ বিল্ডিং ভাঙিব লাগিব আমাৰ দাবীৰ ভিত্তিত আজি জিনজাৰ ভাঙিম বুলি ক'বলগীয়া হৈছে মন্ত্ৰীয়ে আমাৰ আন্দোলনৰ কাৰণে আজি আপোনালোকে জানে স্মাৰ্ট মিটাৰ আদানী লিখি থোৱা স্মাৰ্ট মিটাৰ এ পি এছ চি এলৰ কাৰ্যালয়ৰ ভিতৰত আমি দলিয়াই ভাঙিছোঁ আজি আজিৰ দিনটোত ধুবুৰীলৈ গৌতম আদানীৰ পিতাক জিত আদানী আহিছে তেখেতলোকক আমি বাধা প্ৰদান কৰিছোঁ আৰু তাৰ বিৰুদ্ধে আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ আজিৰ দিনটোত আপোনালোকে চাওক আদানী আম্বানীয়ে আহি আজি পলাকবাৰীত কাৰ্বি লংপিত মাটি কাঢ়ি ল'ব বিচাৰিছে সেই সময়ত তেওঁলোকৰ টু শব্দ এটাও মাত নাই যি সময়ত অসমৰ মাটি অনা অসমীয়া মানে কাঢ়ি লৈছে আজি আপোনালোকে বলক গোটেই উজনি অসমৰ হাইৱেৰ কাষে কাষে সকলো মাটি অনা অসমীয়া কব্জা কৰি ল'লে তাত তেওঁলোকৰ মাত নাই মই আপোনালোকক এটা কাহিনী ক'ম যে কেইজনমান সৈনিকে যুদ্ধৰ শেষৰ পিছত তেওঁলোকে যুদ্ধত কোনে কি বীৰত্ব দেখুৱালে এই গল্প কৈ আছে এজন প্ৰাক্তন সৈনিকে কৈছে যে মই মোৰ দুজন শত্ৰুক মই হত্যা কৰিলোঁ দ্বিতীয়গৰাকীয়ে কৈছে যে মই পাঁচজন শত্ৰুক হত্যা কৰিলোঁ তৃতীয়গৰাকীয়ে কৈছে যে নহয় নহয় মই একদম দাহ এখন লৈ এটা শত্ৰুক মই ভৰি দুটাকৈ কাটি দিলোঁ তেতিয়া প্ৰথম দুজনে আচৰিত সুধিছে যে তই ডিঙিটো নেকালি ভৰিটো কিয় কাটিলি তেতিয়া তেওঁ কৈছে যে নহয় ডিঙিটো আগৰ পৰাই কটা আছিল গতিকে মই সেইকাৰণে ভৰি দুটা কাটিলোঁ তাৰমানে আজিৰ দিনটোত সৰু সৰু মানুহৰ ওপৰত অত্যাচাৰ কৰি ডাঙৰ ডাঙৰ মানুহলৈ ভয় খাই শূন্যত গদা ঘূৰা জাতীয়তাবাদ আমাৰ দৃষ্টিতে শিশু জাতীয়তাবাদ সেয়া ভণ্ডামী যদি দম আছে দিল্লী দিছপুৰৰ বিৰুদ্ধে যুদ্ধ কৰা যদি দম আছে দিল্লী দিছপুৰৰ বিৰুদ্ধে কথা কওক সাধাৰণ মানুহক সাধাৰণ মানুহক আজি মই তেওঁক ক'ব বিচাৰিছোঁ তেওঁ বাংলাদেশীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে আজি কেইদিন আজি যেনেকৈ তেওঁ আজাদ চৌধুৰীক বাংলাদেশী বুলি কৈছে আজি কেইদিনমানৰ আগত কিছুদিনৰ আগত উজনি অসমৰ প্ৰত্যেকটো ইটা ভাটাত শৃংখল চলিহাৰ নেতৃত্বত বীৰ লাচি থানা আৰু কেইটামান সংগঠনে তেওঁলোকে মিয়া শ্ৰমিক বিচাৰি গৈছিল আৰু প্ৰত্যেকটো ভাটাৰ পৰা একাংশ মিয়া শ্ৰমিক বুলি সন্দেহযুক্ত মানুহ বুলি কৈ তেওঁলোকে উলিয়াই আনি নামনি অসমলৈ খেদাই দিছিল কিন্তু আজি হঠাৎ সেই আটাইবিলাক আমি তেতিয়াই কৈছিলোঁ যে এইবিলাক মিয়া মানুহ হয়নে নহয় শৃংখল চলিহে কেনেকৈ গম পালে এইবিলাক নহ'বও পাৰে কিন্তু তেওঁলোকে জাতীয়তাবাদৰ স্বয়ং অভিভাৱক দেখুৱাই তেওঁলোকে নিজেই গৈ মিয়া শ্ৰমিক উলিয়াই আনিছিল আৰু সেই শ্ৰমিকসকল এতিয়া ঘূৰি গৈ পুনৰ উজনি অসমৰ ইটা ভাটত কাম কৰি আছে কিন্তু উজনি অসমত দু বাবা চলে যে শৃংখল চলিহা ৰহস্যজনকভাৱে নিমাত কিন্তু তেওঁৰ ডিক্সনেৰিত কেতিয়াৰ পৰা সেই শ্ৰমিকসকল আকৌ বাংলাদেশী নোহোৱা হ'ল নে ইটা ভাটাৰ মালিকৰ লগত অংক হৈ গ'ল এইবিলাক প্ৰশ্ন আছে আজি আজি আজাদ হাজৰিকাৰ আজাদ চৌধুৰীৰ কথা কৈছে আজাদ চৌধুৰীৰ নাম লোৱাৰ লগে লগে আজি দুদিন পূৰ্বৰ পৰা আৰু এজন মানুহৰ নাম লৈছিল ৰঞ্জিত শইকীয়া বিতৰ্কিত যোৰহাট পৌৰসভাৰ ৱাৰ্ড মেম্বাৰ কিন্তু হঠাৎ কালিৰ পৰা ৰঞ্জিত শইকীয়াৰ নাম নোলোৱা হ'ল আজিও ৰঞ্জিত শইকীয়াৰ নাম নোলয় যিজন ৰঞ্জিত শইকীয়াই চাৰ্টিফিকেট জালিয়াতি কৰি তেওঁৰ সতায়ো গৰকা পৌৰসভা যোৰহাট পৌৰসভাৰ ৱাৰ্ড মেম্বাৰ হৈ আছে সেইজন ৰঞ্জিত শইকীয়াৰ নাম তেওঁৰ ডিক্সনেৰীৰ পৰা আঁতৰি গ'ল এতিয়া মানুহে বু বু বাবা কৰিছে যে তেওঁলোকে কোনোবা এখন হোটেলত বহিলে তাৰপিছৰ পৰা ৰঞ্জিত শইকীয়া ধোঁৱা তুলসীৰ পাঠ হৈ গ'ল এইবিলাক প্ৰশ্ন এইবিলাক ভণ্ডামী আৰু এটা প্ৰশ্ন তেওঁলোকে কৈছে যে আমাৰ সংগঠনৰ এগৰাকী সতীৰ্থ উমানন্দ মুদৈ মৰাণ যি যি ইতিমধ্যে বহিষ্কৃত তেওঁ পইচা খাইছে তেওঁলোকৰ সংগঠনে পইচা নাখায় বুলি কৈছে মই কৈছোঁ চাওক উমানন্দ মুদৈৰ মৰাণ আমাৰ কেন্দ্ৰীয় সমিতিৰ সদস্য আছিল তেওঁ বিছ মে' তাৰিখে গ্ৰেপ্তাৰ হৈছে আৰু এঘাৰ মে' তাৰিখে আমি তেওঁক এক্সপেল কৰিছোঁ আমাৰ সংগঠনটো আমি কাৰো বায়'ডাটা চাই নলওঁ সংগঠনলৈ মানুহ আহিছে কাম কৰিছে তেওঁক আমি পদবী দিছোঁ আৰু যেতিয়া অভিযোগ আহিছে লগাল লগ আমি এক্সপেল কৰিছোঁ তেওঁক গ্ৰেপ্তাৰ কৰাৰ আগতে আমি এক্সপেল কৰিছোঁ কিন্তু মই যদি তেওঁক সোধোঁ যে আপুনি আইন কানুন ভৰিৰে মোহাৰি মিডিয়াৰ সন্মুখত আপুনি গুণ্ডা টেক্স লওঁ বুলি কয় কোনখন আইনত কোনখন সংবিধানত লিখা আছে যে কমন মানুহে গুণ্ডা টেক্স ল'ব পাৰে তাৰপিছত আপোনাক কিয় গ্ৰেপ্তাৰ নকৰে আপুনি কিয় জেললৈ নাযায় আপুনি কি পেৰেল গভমেণ্ট চলাইছে নে আপুনি মুখ্যমন্ত্ৰী কোলাত বহি আছে কি কাৰণে আপুনি গ্ৰেপ্তাৰ নহয় আপোনাৰ নিৰ্দিষ্ট কিছুমান চেনেলত আপোনাৰ বাইক বাজিব কোন চেনেলে আপোনাক প্ৰমোট কৰিব আপোনাৰ আন্দোলন কেনেকৈ মিলাই মিলাই আপুনি ইকুৱেশ্যন মিলাই মিলাই কৰিব কোন পাৰ্টীৰ স্বত্ৰ ছায়াত কৰিব এইবিলাক কি মানুহে নাজানে আপোনাৰ সংগঠনৰ মুখ্য দায়িত্বত থকা এগৰাকী ব্যক্তিৰ ডাম্পাৰ কেলেংকাৰীত নাম আছে মই দেখুৱাইছোঁ উমানন্দ মুদৈ মৰাণৰ অভিযোগ অহাৰ লগে লগে আমি ইখনৰ পিছত সিখন চৌকচ দিছোঁ তাৰ ৰিপ্লাই দিছোঁ মই চিৰিজ অফ চৌকচ ৰিপ্লাই ন'টিছ দেখাব পাৰিম কিন্তু আপোনাৰ সংগঠনৰ সেই নেতাজন ডাম্পাৰ কেলেংকাৰীত অভিযুক্ত হোৱাৰ পাছত কোনখন চৌকচ দিছিলে আপুনি দেখুৱাব পাৰিব এতিয়াও মুখ্য দায়িত্বত আছে উমানন্দ মূৰৰ মানে এক্সপায় এতিয়া জেলত আছে কিন্তু আপোনাৰ সংগঠনৰ মানুহ ধন খায় এতিয়াও মুখ্য দায়িত্বত আছে এইবিলাক গতিকে মুখ আছে কাৰণে আপুনি অন্ততঃ কৃষক মুক্তি সংগ্ৰাম সমিতিক এনেকুৱা প্ৰশ্ন কৰাৰ ধৃষ্টতা নেদেখুৱাব আপুনি আমাৰ নাম লৈ ব্যক্তিগতভাৱে কৈছে মই আপোনাক চেলেঞ্জ কৰিছোঁ আমাৰ নেতৃত্বত হোৱা এটা আন্দোলন ৰিজাল্ট নাই উলিয়াব বুলি আপুনি দেখুৱাওক শিলাকুৰ আন্দোলন আজি মানুহৰ মাটিৰ ক্ষতিপূৰণ পাইছে চোনচালিত বিকল্প মাতি দিম বুলি ক'লাত আমি কিছু স্তিমিত হৈ আছোঁ আজি নাগালেণ্ডৰ মাটি ঘূৰাই আনিছোঁ আজি এনকাউণ্টাৰ বিৰুদ্ধে আন্দোলন জয়ন্ত বৰা পৰিয়ালে বাৰ লাখ টকা পাইছে পৰিয়ালৰ লোকক ক্ষতিপূৰণ আৰু চাকৰি দিবৰ কাৰণে আগবাঢ়িছোঁ দীপাংকৰ গগৈ হত্যাকাৰীৰ কাৰণে আমি দিল্লী পৰ্যন্ত কেছ খেলিছোঁ পৰিয়ালৰ লোকে ক্ষতিপূৰণ পাইছে আৰু আপোনাৰ আন্দোলনৰ ৰিজাল্ট কি আমি দেখি আছোঁ গতিকে শৃংখল চলিহাৰ বীৰ লাচি থানাক অন্তত অন্তত আমাৰ লগত নিশ্চয় আপোনালোকে বিদ্যুৎ শইকীয়াৰ সেই কথাখিনি শুনিলে শুনাৰ পিছত আপোনালোকে ভাবিছে নেকি যে এইখিনি মিছা কথা একদম মিছা কথা নহয় একেবাৰে সম্পূৰ্ণ সত্য কথা আৰু সত্য কথাৰ কাৰণে বিদ্যুৎ শইকীয়াই তেনেকৈ ক'ব পাৰিছে এইখিনিয়ে ক'লোঁ আৰু নিজৰে লাজ লাগিব লাগিছিল বিদ্যুৎ শইকীয়াই যে ক'লে কথাখিনি মানে এতিয়া সেই চান্দা পাৰ্টিটো নিজৰে লাজ লাগিব লাগিছিল গম পাইছে আৰু সেই চান্দা পাৰ্টীয়ে কয় কিমানৰ পৰা কিমান লৈছে এতিয়া এটা নতুনকৈ আহি গ'ল নহয় এই ষ্টাৰ চিমেণ্ট আছে আপোনালোকে সকলোৱে গম পায় চোণাপুৰত ষ্টাৰ চিমেণ্ট আছে সেই ষ্টাৰ চিমেণ্টৰ পৰাও এই দালাল পাৰ্টিটোৱে পইচা লৈছিলে গতিকে এইখিনিয়ে আছিলে আৰু মই কিছুমান খেদিনাখনেই কৈছিলোঁ মানে সেই শিয়ালজাকক উত্তৰ দিবলৈ মোৰ মন নাছিলে আৰু বিদ্যুৎ শইকীয়াই যিহেতু দিলেই উত্তৰখিনি আৰু সেইকাৰণে মই বিদ্যুৎ শইকীয়াৰ দ্বাৰাই মানে আপোনালোকৰ ওচৰত দাঙি ধৰিলোঁ আৰু সেই শিয়ালকেইটাই পাবই প্ৰথম কাৰণ শিয়ালকেইটাই আহি পেলাই মোৰ ভিডিঅ'টো চাই চান্দা পাৰ্টিটোৱে গতিকে চ' আৰু এটা কথা চান্দা পাৰ্টিটোৰ লগত আজিকালি চান্দানী কেইজনীমানো আছে মানে চান্দা তুলি ফুৰা কেইজনীমান এই হাততালি মাৰি মাৰি যে চান্দা তোলে এনেই আমাৰ এইবিলাকত ঘূৰি ফুৰাবিলাকক হিজৰা কৰে নহয়নে আৰু সেইকেইজনী আছে কিয় ক'লো জানানে সেইকেইজনী আছে বুলি কাৰণ সেইকেইজনীও আহি পেলাই একদম মুবুৰি খাই পৰেহি আৰু তাৰে এজনীৰ নামটো আছে চুমি গগৈ বাপ্ৰে ৰাতি চাৰে দহটাটো আহে বিশ্বাস কৰিবনে মোৰ আকৌ এনেকুৱাও লাগে ৰাতি সেই চাৰে দহটা এঘাৰটা বজাত মাইকী মানুহ এজনীয়ে কি কৰে আমি বাৰু ভিডিঅ' চিডিঅ' কামত কিবা কিবি হেৰি কৰি থাকোঁ ন সেইজনীয়ে কি কৰে অ' মোৰ মতে চাগৈ মতাটোৰ লগতে মাল চাল খাই পেলাই ক'ব নোৱাৰা হৈ থাকে নেকি আৰু সেইকাৰণে জাহাঁ তাহাঁ আহি পেলাই যুঁজি থাকেহি মতাৰ লগতে হওক বা মাইকীৰ লগতে হওক যুঁজি থাকেহি এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু সদৌ শেষত আৰু কিনো ক'ম বেছি নকওঁ অলপ পিছতে আহি আছোঁ আকৌ বেলেগ এটা ভিডিঅ' লৈ পেলাই দেই সেইটো এটা একদম বৰ বেলেগ ভিডিঅ' হ'ব আপোনালোকৰ মানে কি ক'ম এতিয়া হাঁহিও উঠিব মানে খঙো উঠিব সেই তেনেকুৱা নিচিনা ভিডিঅ' গতিকে এইখিনিয়ে আছিলে আৰু সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰখাত তাকে কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই